चाওক मैं एटा कथा कौं जे दाम बाहिले सकलोरे कष्ट हय मैं सदाय कौं हेतु मोर मैं सदाय कौं दियक आपुनि उसर हक आपुनि तृप्ति आछे दाम बाहिले तो अलप कष्ट हय गतिके दामटो खूब जदि चिंता करि बहाय जुने बहाय व्यवसाये बहुआ होक बा आमार किबा जदि रेगुलेशन थाके चिंता चर्चा करि बहाले तो ভাল किन्तु आमी तार लगे लगे खूबे सचेतन আজি এসপ্তাহ আগত এসপ্তাহও নয় পৰহি তাৰ আগদিনা কেন্দ্ৰীয় কেবিনেটৰ সিদ্ধান্ত হ'ল যে 4% দিয়ে বাঢ়িব কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীৰ কালি অসম চৰকাৰে বঢ়াই দিলোঁ গতিকে আমি খুব সিৰিয়াছ যেনেকৈ দৰমহা বাঢ়ে যেনেকৈ দিয়ে বাঢ়ে তেনেকৈ কৰবাত কৰবাত বস্তুৰ দামো বাঢ়িব কিন্তু অত্যাধিক দাম বাঢ়াটো মই অন্তত সাপোৰ্ট নকৰোঁ চাওক মই এটা কথা কওঁ যে দাম বাঢ়িলে সকলোৰে কষ্ট হয় মই সদায় কওঁ হেতু মোৰ মই সদায় কওঁ দিয়ক আপুনি উচৰ হওক আপুনি তৃপ্তি আছে দাম বাঢ়িলে তো অলপ কষ্ট হয় গতিকে দামটো খুব যদি চিন্তা কৰি বহাই যোনে বহাই ব্যৱসায়ে বহুৱা হোক বা আমাৰ কিবা যদি ৰেগুলেশ্যন থাকে চিন্তা চৰ্চা কৰি বহালেতো ভাল কিন্তু আমি তাৰ লগে লগে খুবেই সচেতন আজি এসপ্তাহ আগত এসপ্তাহও নহয় পৰহি তাৰ আগদিনা কেন্দ্ৰীয় কেবিনেটৰ সিদ্ধান্ত হ'ল যে 4% দিয়ে বাঢ়িব কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীৰ কালি অসম চৰকাৰে বঢ়াই দিলোঁ গতিকে আমি খুব সিৰিয়াছ যেনেকৈ দৰমহা বাঢ়ে যেনেকৈ দিয়ে বাঢ়ে তেনেকৈ কৰবাত কৰবাত বস্তুৰ দামো বাঢ়িব কিন্তু অত্যাধিক দাম বাঢ়াটো মই অন্তত সাপোৰ্ট নকৰোঁ চাওক মই এটা কথা কওঁ যে দাম বাঢ়িলে সকলোৰে কষ্ট হয় মই সদায় কওঁ हेतु मोर मैं सदाय कौं दियक आपुनि उसर हक आपुनि तृप्ति आछे दाम बाढ़िले तो अलप कष्ट हय गतिके दामटो खूब जदि चिंता करि बहाय जुने बहाय व्यवसाये बहुआ होक बा आमार किबा जदि रेगुलेशन थाके चिंता चर्चा करि बहालेतो ভাল किन्तु आमी तार लगे लगे खूबे सचेतन আজি এসপ্তাহ আগত এসপ্তাহও নয় পৰহি তাৰ আগদিনা কেন্দ্ৰীয় কেবিনেটৰ সিদ্ধান্ত হ'ল যে 4% দিয়ে বাঢ়িব কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীৰ কালি অসম চৰকাৰে বঢ়াই দিলোঁ গতিকে আমি খুব সিৰিয়াছ যেনেকৈ দৰমহা বাঢ়ে যেনেকৈ দিয়ে বাঢ়ে তেনেকৈ কৰবাত কৰবাত বস্তুৰ দামো বাঢ়িব কিন্তু অত্যাধিক দাম বাঢ়াটো মই অন্তত সাপোৰ্ট নকৰোঁ চাওক মই এটা কথা কওঁ যে দাম বাঢ়িলে সকলোৰে কষ্ট হয় মই সদায় কওঁ হেতু মোৰ মই সদায় কওঁ দিয়ক আপুনি উচৰ হওক আপুনি তৃপ্তি আছে দাম বাঢ়িলে তো অলপ কষ্ট হয় গতিকে দামটো খুব যদি চিন্তা কৰি বহাই যোনে বহাই ব্যৱসায়ে বহুৱা হোক বা আমাৰ কিবা যদি ৰেগুলেশ্যন থাকে চিন্তা চৰ্চা কৰি বহালেতো ভাল কিন্তু আমি তাৰ লগে লগে খুবেই সচেতন আজি এসপ্তাহ আগত এসপ্তাহও নহয় পৰহি তাৰ আগদিনা কেন্দ্ৰীয় কেবিনেটৰ সিদ্ধান্ত হ'ল যে 4% দিয়ে বাঢ়িব কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীৰ কালি অসম চৰকাৰে বঢ়াই দিলোঁ গতিকে আমি খুব সিৰিয়াছ যেনেকৈ দৰমহা বাঢ়ে যেনেকৈ দিয়ে বাঢ়ে তেনেকৈ কৰবাত কৰবাত বস্তুৰ দামো বাঢ়িব কিন্তু অত্যাধিক দাম বাঢ়াটো মই অন্তত সাপোৰ্ট নকৰোঁ যদি ৰাইজে বাধা নিদিয়ে চুইচ গেটখন কৰি পেলাম।